নমস্কার বন্ধু বান্ধবীসকল, আপোনালোকে চাই আছে আসাম গাড়ী ইউটিউব চেনেল। হয় বন্ধুসকল, আজি এটা গুরুত্বপূর্ণ খবর আপোনালোকলৈ লৈ আহিছো। যেটো জিওর গুরুত্বপূর্ণ খবর সেইটো আপোনালোকক কবলৈ গৈ আছো। তো বন্ধুসকল, ভিডিওটো শেষলৈকে চাই থাকিব আৰু আমাৰ চেনেলটো যদি সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰিব আৰু কাষত থকা নটিফিকেশন বেলটো ক্লিক কৰি দিব, যাতে আপোনালোকে অনাগত দিনত আহি থকা ভিডিওসমূহ পাই থাকে সর্বপ্রথম আপোনালোকৰ মোবাইলত প্ৰথমে সোমাই। তো বন্ধুসকল, আহক ভিডিওটো স্টার্ট কৰোঁ। হয় বন্ধুসকল, আপোনালোকে ইতিমধ্যে গম পাইছে যে জিওয়ে এটা নতুন প্লেন লৈ আহিছে 149, যেটো আগতেও আছিলে। আৰু এই জিওৰ এতিয়া বহুতো প্লেন চেঞ্জ কৰি আছিলে। এতিয়া তেওঁলোকে এটা সুখবৰ লৈছে আপোনালোকলৈ, জিওয়ে আপোনালোকক আকৌ ফ্ৰী ঘূৰাই দিব। তো বন্ধুসকল, ভিডিওটো শেষলৈকে চাই থাকক ইয়াৰ বিষয়ে জানিবলৈ, আৰু আপোনালোকৰ কোবাকি বন্ধু বান্ধৱীসকলৰ মাজত ভিডিওটো শ্বেয়াৰ কৰি দিয়ক, যাতে জিওয়ে কি অফাৰ দিছে আপোনালোকে আৰু তেওঁলোকৰ যাতে গম পায়। ঠিক আছে বন্ধুসকল, তেন্তে আহক আজি ভিডিওটো ষ্টাৰ্ট কৰোঁ। বন্ধুসকল, জিওয়ে এটা 149 ৰুপিজৰ আকৌ এটা ৰিচাৰ্জ আগবঢ়াইছে, প্লেন আগবঢ়াইছে। এই প্লেনটো যদি আপোনালোকে আকৌ এক্টিভ কৰে, তেন্তে আপোনালোকে পুনৰ এক মাহৰ ফ্ৰী পাব। যদি আপোনালোকে গুগল পে'ৰ দ্বাৰা এই ৰিচাৰ্জটো কৰে, তেন্তে আপোনালোকে 149 ৰুপিজ কেছ বেক পাব আপোনালোকৰ বেংক একাউণ্টত। তো বন্ধুসকল, দেৰি নকৰিব আৰু অতি শীঘ্ৰে আপোনালোকে 149 ৰুপিজৰ ৰিচাৰ্জ কৰক আৰু কেছ বেক পাওক 149, অৰ্থাৎ এমাহ আপোনালোকে পুনৰ ফ্ৰী পাওক। বন্ধুসকল, আপোনালোকে গম পাই যে ইতিমধ্যে IUC আৰু FUC যিখিনি চাৰ্জ লাগিছিলে জিঅ'ৰ কাৰণে অতি অতিকৈ দুখজনক খবৰ সকলো ভাৰতীয় টেলিকম কোম্পানীৰ। তো বন্ধুসকল, ইয়াৰ মাজতে জিঅ' এটা সুখবৰ লৈছে আপোনালোকে 149 ৰুপিজ। গতিকে আপোনালোকে গুগল পে' ডাউনলোড কৰি লওক প্লে' ষ্ট'ৰত গৈ পেলাই, আৰু লগতে ডাউনলোড কৰিব মাই জিঅ' এপছ। আপোনালোকে এইটো কথা জানি থ'ব যে মাই জিঅ' এপছৰ পৰা ৰিচাৰ্জ কৰি পেলাই আপোনালোকে শেষত যিটো দেখাই গুগল পে' অপশ্যন, UPI অপশ্যন, তাত তাৰ থ্ৰুৱেদি ক্লিক কৰিলেহে আপোনালোকে এই 149 ৰুপিজটো গুগল পে'ৰ একাউণ্টত, আপোনালোকে বেংক একাউণ্টত এইটো কেছবেক পাব। গতিকে কথাটো মনত ৰাখিব, বা অন্যথা Jio.com-ৰ পৰা ৰিচাৰ্জ কৰিলেও হ'ব, কিন্তু যিটো লাষ্টৰ আপোনালোকে পে'মেণ্ট ইণ্টাৰফেচ সেইটো UPI থ্ৰুৱেদি হ'ব লাগিব, অৰ্থাৎ গুগল পে'ৰ UPI দি হ'ব লাগিব। ঠিক আছে বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানে বন্ধুসকল। অতি শীঘ্ৰে আপোনালোকে 149 ৰুপিজৰ ৰিচাৰ্জৰ লাভ উঠাওক আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰি দিব। গতিকে বন্ধু বান্ধৱীসকল, যদি ভিডিঅ'টো ভাল পালে এটা লাইক কৰিব, কাৰণ এটা এটা লাইকে আমাক নেক্সট ভিডিঅ' বনোৱাত অতি উৎসাহ জনায়। তো বন্ধুসকল, আজিলৈ আহোঁ, আহি থকাৰ পিছত পুনৰ লগ পাম।